সকলোকে নমস্কার জানাইছো আৰু আজি আমাৰ গোৱালপাৰা মহাবিদ্যালয়ৰ নৱাগত আদৰণী সভাৰ সকলোকে শুভেচ্ছা জানাইছো বিশেষকে যিসকল নতুন নতুন আহিছা আৰু মঞ্চত উপস্থিত আমাৰ শ্ৰদ্ধাৰ প্ৰিন্সিপাল ছাৰ আৰু আমন্ত্ৰিত অতিথিসকল মই এতিয়া আমাৰ শ্ৰদ্ধাৰ ভূপেন হাজৰিকা দীপৰ গেট এটি মুকলি সভাৰ শুভ ক্ষণত পাবলৈ চেষ্টা কৰিছোঁ কিবা যদি ভুল হয় তেন্তে ক্ষমা কৰি দিব
ধন্যবাদ।